মাস নহয়, এইবার আধার কার্ড রোজান। এখন দলংর নিচে কাষতে হাজার হাজার আধার কার্ড। চাওক দৃশ্য, আপনার আধার কার্ডখন হেরাইছে নেকি? যদি হেরাইছে তেন্তে আপুনি এই দৃশ্য ভালদরে চাওক, হয়তো আপনার আধার কার্ডখন ইয়াতেই উলাব পারে। পরিত্যক্ত অবস্থাত আধার কার্ডৰ বস্তাসমূহ এবার ভালদরে চাওক। পানীত তিতিছে আধার কার্ডসমূহ, রোদত শুকাবলৈ দিছে, কি যে দৃশ্য! দবকার পুরনা বজারত দলংৰ নিচেই কাষতেই উদ্ধার করা হয়েছে এই আধার কার্ডসমূহ। তার পাছতেই স্থানীয় লোকৰ চকু পড়িল আধার কার্ডৰ বস্তাত। ততাতৈয়াকৈ খবর দিয়ে দবকা আরক্ষীক। দলংৰ পৰা মই গৈ আছো, সেই সময়ত প্ৰত্যেককে কৈছিলো যে ইয়াত কিছুমান আধাৰ কাৰ্ড আছে। আধাৰ কাৰ্ডসমূহ প্ৰত্যেক কৰাৰ পিছত দুজনমান বন্ধুক মাত দিছিলোঁ, তেওঁলোকে দূৰৰ পৰা প্ৰত্যেককে কৈছে, আৰু তাৰপিছত মই সংবাদ মাধ্যমক মাত দিছোঁ আৰু তেওঁলোকক প্ৰত্যেকক কৰাই দেখাইছোঁ যে এনেধৰণে আচলতে তেওঁলোকে যি আধাৰ কাৰ্ড মূল্যৱান নথিসমূহ সেই সময়ত আচলতে পোষ্ট অফিচৰ কিছুমান চিনমোহৰ মৰা বেগত তেওঁলোকে উদ্ধাৰ কৰিছে আৰু আৰক্ষীয়ে লৈ গৈছে। তাৰ পাছতেই দলংৰ নিচে ওচৰতে উপস্থিত হয় দবকা আৰক্ষী। এয়া আৰক্ষী আহি পালে নৈৰ কাষে কাষে আৰক্ষী, পিছে পিছে স্থানীয় ৰাইজ, যেন কিবা এটা ওলাইছে নৈৰ কাষত। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আৰম্ভ কৰিলে তদন্ত। এইসমূহ আধাৰ কাৰ্ড হোৱা নেকি, সকলোবোৰ তথ্য পোহৰলৈ আহিব। কিন্তু আৰক্ষীয়ে ক'লে যে আমি তদন্ত কৰিব লাগিব। যমুনা নদীৰ কিনাৰত হাজাৰ হাজাৰ আধাৰ কাৰ্ড পৰিত্যক্ত অৱস্থাত আছে, গতিকে আপোনালোকৰ সহযোগত আমি উদ্ধাৰ কৰি বস্তাত পেক কৰি লৈ থানালৈ ইতিমধ্যে নিবলৈ মই যত্নবানত আছোঁ। গতিকে নিয়াৰ পিছত কি ওলাব দেখা যাব, হাজাৰমান হ'ব যেন লাগে। আচলনে নকল এইখিনি তদন্ত অনুক্রমে ওলাব। অকল আধাৰ কাৰ্ডেই নহয়, অন্যান্য নথি পত্ৰৰ লগতে কেইবাটাও ডাকঘৰৰ মোহৰ মৰা বস্তাও উদ্ধাৰ হৈছে। আধাৰ কাৰ্ডসমূহৰ লগত কেৱল যে আধাৰ কাৰ্ড তেনেকুৱা নহয়, চৰকাৰী কাৰ্যালয়ৰ বিভিন্ন ডকুমেণ্ট আছে আৰু এই সকলো ডকুমেণ্টেই ইয়াত পৰি আছে। দেখা গৈছে ইয়াত বেংকৰ পাছবুক আছে, বেংকৰ চেকবুক আছে, এটিএম কাৰ্ড আছে, এই সকলোখিনি ইয়াতে আছে। গতিকে যদি ইয়াত এটা উপযুক্ত উচিত তদন্ত হয় তেতিয়াহ'লে সকলো বিষয় পোহৰলৈ আহিব। আপোনালোকৰ মাধ্যমেৰে আমি দাবী জনাইছোঁ ইয়াৰ এটা উচিত তদন্ত হওক আৰু চৰকাৰী বিষয়াসকলৰ ওপৰত উচিত তদন্ত হওক। আৰক্ষীয়ে আধাৰ কাৰ্ডৰ লগতে বস্তাসমূহ উদ্ধাৰ কৰি আৰক্ষী থানালৈ লৈ যায়। লগতে সমগ্ৰ ঘটনাৰ ওপৰত এক উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী কৰিছে স্থানীয় ৰাইজে। এটা কথা মানে কওঁ যে আধাৰ কাৰ্ডৰ কাৰণে মানুহে যিকোনো বস্তু নাপায়, কাৰণ আধাৰ কাৰ্ড জৰুৰী। সময়কালত মানুহে আধাৰ কাৰ্ড নাপায় আৰু একাংশ দুষ্কৃতিকাৰীয়ে যে আধাৰ কাৰ্ড মানে নদীত পেলাইছে, ইয়াত আমি উচ্চ পৰ্যায়ৰ এটা তদন্ত বিচাৰিছোঁ। কোনে পেলাইছে উচিত তদন্ত কৰি বিহিত ব্যৱস্থা ল'বৰ কাৰণে আমি দাবী জনালোঁ। ডাকঘৰৰ কৰ্মচাৰীয়ে আধাৰ কাৰ্ডসমূহ সময়মতে ৰাইজক গতাই দিয়াৰ পৰিৱৰ্তে এনেদৰে নৈত পেলাই থৈ যোৱাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজে। আধাৰ কাৰ্ড নহ'লেই কামেই নচলে, নহয় জানো? হয়তো আপোনাৰ আধাৰ কাৰ্ড নোহোৱাৰ বাবেই গুৰুত্বপূৰ্ণ কাম কিছুমান ৰৈ গৈছে। কিন্তু ইমান মূল্যৱান আধাৰ কাৰ্ডখন আজি এনেদৰে পেলনীয়া জাবৰ হৈ ৰ'ল, সঁচাকৈয়ে এক চিন্তনীয় বিষয়। দবকাৰ পৰা কফিলুদ্দিন বৰভূঞাৰ ৰিপৰ্ট, অসম লাইভ 24।